অসম কৃষি বিশ্ববিদ্যালয়ত করোনার আতঙ্ক। বিশ্ববিদ্যালয়খনৰ 44গৰাকী শিক্ষার্থী কোভিডত আক্রান্ত। বিশ্ববিদ্যালয়ৰ 11 আৰু 12 নম্বৰ হোষ্টেল কন্টেইনমেন্ট জোন ঘোষণা। যোৰহাট জিলা প্ৰশাসনৰ এই ঘোষণা। যোৰহাটৰ ন্যাশনেল ইনষ্টিটিউট অফ ডিজাইনৰ 12গৰাকী শিক্ষার্থী ইতিমধ্যে আক্রান্ত হৈছে করোনা। পুনৰবাৰ জনাওঁ, অসম কৃষি বিশ্ববিদ্যালয়ত করোনার আতঙ্ক আৰু বিশ্ববিদ্যালয়খনৰ 44গৰাকী শিক্ষার্থী কোভিডত আক্রান্ত। বিশ্ববিদ্যালয়ৰ 11 আৰু 12 নম্বৰ হোষ্টেল কন্টেইনমেন্ট জোন ঘোষণা। যোৰহাট জিলা প্ৰশাসনৰ এই সিদ্ধান্ত আৰু যোৰহাটৰ ন্যাশনেল ইনষ্টিটিউট অফ ডিজাইনৰ 12 শিক্ষার্থীও আক্রান্ত। তেলেঙ্গানা ওয়ারঙ্গলত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। তেলেঙ্গানার নিজামর নাম নিচা নাইকিয়া করার হুঙ্কার হিমন্ত বিশ্ব শর্মার। ওয়েসির দরে নেতার নাম নাইকিয়া করার হুঙ্কার দিছে হিমন্ত বিশ্ব শর্মায়। বাবর ঔরঙ্গজেব আর নিজামর নাম বেশি দিনলৈ আর নাথাকে এইবর ঠাইত ভারতীয় সভ্যতা সংস্কৃতির নতুন ইতিহাস আরম্ভ হব। তেলেঙ্গানা বিজেপির প্রতিবাদী সভাত ভাষণ দিয়ে এই মন্তব্য করেছে মুখ্যমন্ত্রী শর্মায়। টি আর এস নেতৃত্বাধীন রাজ্য সরকার নিয়োগ সম্বন্ধীয় সিদ্ধান্তর বিরোধিতা করে বিজেপিয়ে আয়োজন করেছে প্রতিবাদী কার্যসূচী আর প্রতিবাদী সমদলত নেতৃত্ব আগবায় মুখ্যমন্ত্রী শর্মায়। जैसे राम मंदिर बनना काम शुरू हो गया, यहाँ में भी निजाम का नाम और निशान मिट जाएगा, ओएसी का नाम और निशान मिट जाएगा। वो दिन ज्यादा देर नहीं है, इसलिए भारत अभी जाग उठा है। भारत कोई सुडो सेकुलरिस्ट या भारत जो कम्युनियल पॉलिटिक्स करता है वो लोग उनको और मानेगा नहीं। अभी केसीआर गारू जी का जीवन में क्या है, अपना बेटा का मुख्यमंत्री बनाओ, बेटा का बाद उनका ग्रैंडसन को मुख्यमंत्री बताओ, अगर पेट में कोई है उनके लिए भी प्लान करो, वो भी कैसे सीएम बन पाएगा। ऐसे क्या देश चलता है? आज नरेंद्र मोदी जी ने देश को एक नया रास्ता दिखाया, देश को नया रास्ता दिखाया कि देश कोई परिवार का नहीं है, देश भारत का जनता का है, सौकर भारतवासी का है। রাজ্যত এতিয়া অব্যাহত আছে জাল নোটৰ ৰমৰমীয়া ব্যৱসায়। কলগাছিয়াত 2,76,000 টকাৰ জাল নোট সহ এজনক কৰা হৈছে গ্ৰেপ্তাৰ। দ্ৰুত জাল নোট সৰবৰাহকাৰীটো কুমুল্লিপাৰাৰ ইমতাজ আলী। কলগাছিয়া আৰক্ষী থানাৰ এছ আই হেমকান্ত শৰ্মাৰ নেতৃত্বত চলিছিল এই অভিযান। জাল নোট সহ যুৱকজনক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। আৰক্ষীৰ সন্দেহ, ইমতাজৰ লগত জড়িত আছে জাল নোট ব্যৱসায়ৰ এটা বৃহৎ নেক্সাছ। ল'ৰাজনৰ পজিশ্যনৰ পৰা 138 পিচ ফেক 2,000 টকীয়া নোট ৰিকভাৰী কৰা হ'ল। আমি চিজ কৰিলোঁ। চিজ কৰাৰ পাছত তাত যিখিনি প্ৰপাৰ একশ্যন ল'বলগীয়া আছে সেইখিনি আমি কৰিলোঁ। ল'ৰাজনৰ নাম হ'ল ইমতাজ আলী। দেওবাৰ সামৰণি পৰিল অসম গ্ৰন্থমেলা। অন্তিম দিনাখন চানমাৰী গ্ৰন্থমেলাৰ বাকৰিত উন্মোচন কৰা হ'ল নৱ কুমাৰ তালুকদাৰৰ অ' ডেকা বন্ধু শীৰ্ষক গ্ৰন্থ। লক্ষ্মীনন্দন বৰা প্ৰেক্ষাগৃহত অ' ডেকা বন্ধু শীৰ্ষক গ্ৰন্থখন উন্মোচন কৰে বিশিষ্ট সাংবাদিক নৱ ঠাকুৰীয়াই। লগতে উপস্থিত থাকে বিশিষ্ট লেখক ময়ূৰ বৰা। গ্ৰন্থখনৰ 14টাকৈ প্ৰবন্ধ পাঠকৰ বাবে উলিয়াই দিয়া হৈছে। একেদৰে অন্তিম দিনা হোমেন বৰগোহাঁইৰ প্ৰেক্ষাগৃহত উন্মোচন কৰা হয় আয়কৰ বিভাগৰ বিষয়া দিব্যৰঞ্জন কটকীৰ গ্ৰন্থ জি এছ টি। কৰ আয়ুক্ত ৰাকেশ আগৰৱাল, যুটীয়া কৰ আয়ুক্ত মহম্মদ ছাকিল ছাদুল্লাহ, বিশিষ্ট কবি প্ৰণৱ কুমাৰ বৰ্মন, বিশিষ্ট লেখক বিপুল দেউৰীয়ে উন্মোচন কৰে এই গ্ৰন্থখন। মই উদ্যোগ ব্যৱসায়ত আমাৰ অনুষ্ঠানসমূহৰ বিশেষকৈ পঞ্চায়তৰ ভূমিকা কি, চৰকাৰৰ ভূমিকা কি হোৱা উচিত, ঔদ্যোগিক উৎপাদকতা বুলি ক'লে তাৰ মহত্বটো কি, পৰিৱেশ সংৰক্ষণত গ্ৰেটা থুনবাৰ্গে যেনেকৈ লাগি আছে আমি কেনেকৈ এইটো এটা ভাল পৰিৱেশ কৰিব পাৰোঁ সেইটোৰ ওপৰত, মহিলাৰ সবলীকৰণ আমি উদ্যোগ বিভাগৰ জৰিয়তে কেনেকৈ মহিলা সবলীকৰণ কৰিব পাৰোঁ তাৰ ওপৰত মই কৈছোঁ। আৰু জি এছ টিৰ ওপৰত আমি চবেই জনাটো দৰকাৰ। জি এছ টি এনেকুৱা এটা আইন, আমি চবেই যেতিয়া যিকোনো বস্তু যদি এটা কিনো, যিকোনো যদি আমি ছাৰ্ভিচ কৰোঁ, চব জেগাত আপোনালোকে যদি বিলটো চাই, বিলত আপোনালোকে চাব দুই রকমের টেস্ট থাকে, সি জি এস টি আর এস জি এস টি। এজ এ নাগরিক, সচেতন নাগরিক হিসাবে এটা আমি সবে জানিব লাগে যে আমি যেটা বস্তুবিলাক এটা কিনি আছো আমি তার উপর টেস্ট দিয়ে আছো নয়, সরকারি টেস্ট পাইছে না পাওয়া নাই।